পশ্চিম কলিয়াবৰবাসীলৈ এটা ভাল খবৰ। অচিৰে উচ্চতৰ মাধ্যমিকলৈ উন্নীতকৰণ কৰা হ'ব চুলং হাইস্কুল। চুলং উচ্চ মাধ্যমিক বিদ্যালয়ৰ বিজ্ঞান ভৱনৰ দুৱাৰ মুকলি অনুষ্ঠান কেশৱ মহন্তৰ এই ঘোষণা। উচ্চতৰ মাধ্যমিকলৈ উন্নীতকৰণ কৰাৰ প্ৰস্তুতি হিচাপে বিদ্যালয়খনৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে আগবঢ়োৱা হৈছে 50 লাখ টকা। সুদীৰ্ঘ 48 বছৰৰ অন্তত 2013 চনত প্ৰাদেশিকৰণ হোৱা কলিয়াবৰ অন্যতম পুৰণি হাইস্কুল চুলং উচ্চ মাধ্যমিক বিদ্যালয়খন উচ্চতৰ মাধ্যমিকলৈ উন্নীতকৰণ কৰাৰ খবৰ উৎফুল্লিত কৰি তুলিছে পশ্চিম কলিয়াবৰবাসীক। বিদ্যালয়খনৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে অতি সোনকালে 50 লাখ টকা মুকলি কৰি দিয়া হ'ব বুলি আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। আজি এটা চুলং হাইস্কুলত নতুন ভৱনৰ সংযোজন হ'ল। নতুন ভৱনেই নহয়, এইটো বিজ্ঞান ভৱন হিচাপে সংযোজন হ'ল। ইয়াৰ কাৰণে 11,07,000 টকা ইতিমধ্যে আগবঢ়োৱা হৈছিলে। ইয়াৰ উপৰিও আমাৰ এটা চুলং গ্ৰাম আছে, আজি পুষ্কৰণ স্থাপন হোৱা কিমান বছৰ হ'ল? 65 বছৰ হ'ল। 65 চনত হেৰি হ'ল, 48 বছৰৰ মূৰত 2013 চনত ইয়াক এই বিদ্যালয়খন প্ৰাদেশিকৰণ হ'ল। ইয়াত 620 জন ছাত্ৰ ছাত্ৰী, আজিকালি আপোনালোকে জানে চৰকাৰী স্কুলত ছাত্ৰ ছাত্ৰী কমি আহিছে, কিন্তু ইয়াত চৰকাৰী স্কুলত ছাত্ৰ ছাত্ৰী যথেষ্টখিনি বৃদ্ধি হৈছে। আৰু ইয়াৰ স্থানীয় ৰাইজ পৰিচালনা সমিতি আৰু শিক্ষক শিক্ষয়িত্ৰীসকলে ইমান দিনীয়া দীৰ্ঘদিনীয়া এটা এই বিদ্যালয়ৰ কাৰণে কষ্ট স্বীকাৰ কৰি আহিছে। আৰু সেইকাৰণে এই হাইস্কুলখন আমি চেষ্টা ৰাখিম অতি সোনকালে হায়াৰ ছেকেণ্ডেৰী কৰিবলৈ, আৰু তাৰ প্ৰাথমিক মানে আগতীয়া সকলো প্ৰস্তুতি চলাবৰ কাৰণে ইয়াৰ সকলো বিল্ডিং অন্যান্য আন্তঃগাঁথনিৰ ব্যৱস্থাৰ কাৰণে আমি এইবাৰ চৰকাৰৰ তৰফৰ পৰা ইয়াত 50 লাখ টকা আগবঢ়াম, যাতে এই স্কুলখন সৰ্বাংগ সুন্দৰ কৰি তুলিব পাৰে। কলিয়াবৰৰ পৰা অনুবৰা ৰিপৰ্ট, নিউজ দিয়া চাওঁ।